Hello everyone, punarbar mu onno eti video le swagatam janaisu aru aji video tu enekoi arambho koru bolok aru agor video bu jotheshto morom dise sahari janese aru agolu jate amak enekoi sahari janai koi thake apnaloke thumbnail dekhi pela hoyto gom paise je aji video tu ki horpor hobole goi ase hoy ami duyo ahi asu amar online byabohar tu karone kisuman product nibo karone boli prothom bar karone ahisu bohu kejonok phone kori kori ahar pasote ami nidishto thai paisu hi eya aru ahi asu teu je hetu prothom bar karone ahise হাইড্রোকলে হে হে জায়গাখিনি ট্র্যাক কৰি কৰি আহি থাকিব লগা হৈছে বিভিন্ন ধৰণৰ সহায় লৈ পেলাই আৰু সকলোখিনি দেখাম আপুনি আমি সেই নিৰ্দিষ্ট ঠাইখনত আমি কি কি প্ৰডাক্ট ললো আমাৰ অনলাইন ব্যৱসায়টোৰ কাৰণে এয়া দেখিছেনে আহি পাই গলো হি ফাইনালি আমি সেই ঠাইখন আৰু ইয়াত অসমীয়া হিপিনী হাতে বুয়া থলুৱা বহু কেজুৰ কাপোৰ আপোনালোকক দেখাবলৈ চেষ্টা কৰিম আৰু ইয়াৰ মাজৰে সিলেক্টেড কেজুমান কাপোৰ আমি আমাৰ অনলাইন ব্যৱহাৰটোৰ কাৰণে প্ৰথমবাৰ লৈছো যেহেতু প্ৰথমবাৰ কাৰণে আহিছো সেয়েহে বহু বেছি প্ৰডাক্ট লোৱা নাই ইয়াৰ পৰা পাছে পৰে যেতিয়া লোক যেতিয়া আমাৰ ব্যৱহাৰটো অকণমান বেছিকৈ গ্ৰ' কৰিম তেতিয়া বহু কেজুৰ প্ৰডাক্ট ইয়াৰ পৰা নিম আপোনালোকক দেখাম বহু কেজুৰ কাপোৰ আৰু চাওকচোন মিচিং কাপোৰ ইমান ধুনীয়া ধুনীয়া ওলাইছে নহয় কি বুলি কম আপোনালোকৰ এই লোকৰ লগতো সকলোবোৰ দেখাবলৈ চেষ্টা কৰিম আৰু মিচিং কাপোৰ বুলিলে সকলো এটা দুৰ্বলতা থাকে নহয়নে বাৰু কিয়নো মিচিং কাপোৰ যিমান ধুলেও যিমান পিন্ধিলেও ডিজাইনটো লুকাই নাযায় বা বেয়া হৈ নাযায় সেয়েহে ৱাৰ্ডৰোবত আপোনাৰ বছৰ বছৰ ধৰি আপোনাৰ পূৰ্বপুৰুষলৈকেও সেই মিচিং ডিজাইনৰ কাপোৰ পিন্ধিব পাৰে সেয়েহে আপোনালোকক যদি মিচিং কাপোৰৰ প্ৰয়োজন হয় তেতিয়াহ'লে মই মোৰ হোৱাটছআপ নাম্বাৰত আপোনালোকে যোগাযোগ কৰিব পাৰিব অলৰেডি মই এইটো ভিডিঅ'তে আপোনালোকৰ লগত হোৱাটছআপ নাম্বাৰটো শ্বেয়াৰ কৰিম তাৰ ভিতৰতো ইয়াতে আমাৰ ইয়াত উপলব্ধ হ'ব ঘিচা কাপোৰো আৰু এয়া চাওকচোন মিচিং ডিজাইনৰ ইমান ধুনীয়া ধুনীয়া কাপোৰ আপোনালোকলৈ বুলি আগবঢ়াইছোঁ আজি ইয়াৰ পৰা কেইযোৰমান কাপোৰ আমাৰ ষ্ট'ৰত উপলব্ধ হ'ব সেইখিনি মই পাছে পৰে ভিডিঅ'ত দেখাম বাৰু কেনেকুৱা লাগিছে পিছে আমাৰ কালেকশ্যনবোৰ জনাবচোন দেই বিশেষকৈ মিচিং কালেকশ্যনবিলাক বহুত বেছি ভাল লাগিলে আমাৰ সেয়েহে আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলোঁ সেই নিৰ্দিষ্ট ঠাইখিনিৰ পৰা আমি য'ৰ পৰা নেকি আমাৰ এই প্ৰডাক্টবোৰ লোৱা হৈছে সেইখিনি দেখাম আপোনালোকৰ লগত শ্বেয়াৰ কৰিম ফাইনেলি এই কাপোৰযোৰ কেনেকুৱা লাগিছে প্লিজ কমেণ্ট কৰিবচোন আৰু লগতে আছে এইযোৰ হেণ্ডমেড টচৰ হয় খুব ধুনীয়া এযোৰ কাপোৰ আৰু চাওকচোন ইয়াৰ কালাৰ কম্বিনেশ্যন বিৰাটেই ধুনীয়া হয় যিহেতু এতিয়া বৰ্তমান ওলাই আছে হেণ্ডমেড টচৰ কাপোৰবোৰ আৰু এতিয়া আমি আহি ঘৰে পালোহি পাবৰহি হ'ল যিহেতু সন্ধিয়াই লাগিল ৰাতিপুৱাই ওলাই যোৱা দিনটো এই কষ্টৰ মাজেৰে পাৰ হ'ল আৰু আজি চিমটো অনা হ'ল এইটো এয়াৰটেল চিম লোৱা হৈছে আৰু এতিয়া এইটো লগাই লওঁ আৰু নাম্বাৰটো হৈছে 82 চাওক 8135987350 এইটো হৈছে নাম্বাৰ আৰু এইটোতে ৰিচাৰ্জ কৰি লওঁ ফোনটোত ইনপুট কৰি লওঁ তাৰপাছতে আপোনালোকৰ লগত শ্বেয়াৰ কৰি আছোঁ সকলো হেল্ল' এভৰিৱান এতিয়া মই যাবলৈ লৈছোঁ মানে মোৰ বিজনেছ পাৰ্টনাৰগৰাকী ঘৰত আজি হৈছে 2 নম্বৰ দিন মানে আমি সকলোবোৰ ছেট আপ কৰি লওঁ যিহেতু আপোনালোকৰ ওচৰলৈ মানে অনলাইনতে কাম ভাগ কৰিম বুলি ভাবিছোঁ চ' তালৈকে যাওঁ মানে ভিডিঅ'বোৰ ছেট আপ আৰু ফটো ছেট আপ তাতে মানে কৰোঁগৈ যিহেতু আজি অহা যোৱাকালি সেইখিনি হ'ল আপোনালোকে দেখিছেই আৰু আজি তালৈকে গৈ আছোঁ সকলোখিনি ঠিক ঠাক কৰি লওঁ তাৰপাছত খুব ধুনীয়াকৈ আপোনালোকৰ লগত আপোনালোকৰ ওচৰলৈ খুব ধুনীয়া ধুনীয়া কিছুমান প্ৰডাক্ট আনিবলৈ চেষ্টা কৰিম ব'লক যাওঁ তেওঁৰ ঘৰত আৰু কালি বজাৰৰ অলপ আছিলে চ' এইখিনিও লৈ যাওঁ অৰ্ডাৰটো আছে গোটেইখিনি দেখাম ব'লক আৰু এই যাত্ৰা মানে যাতে মনে ভবা মতে হয় বতৰটো ইমান বেয়া এইটো মুখখনে বেলেগ ধৰণ আছে এইটো চোৱা না ইয়াত ইয়াৰ মুখখন বেলেগ ধৰণ আছে বেলেগ লগা নাইনে হেল্ল' এভৰিৱান এইফালে মই আহি পাই গ'লোহি আৰু এটা মানে খুব ধুনীয়া বস্তু দেখাম আপোনালোকৰ লগত আৰু দেখিছেনে এইফালে এয়া তেওঁ এইফালে স্কিন ফিটিঙৰো কাম কৰি আছে আৰু এই চব ৰেডত হোৱাইট মানে চিলভাৰ কালাৰটো কম্বিনেশ্যন কেনেকুৱা লাগিছে
লগতে তাত যিটো আগৰ পৰাই স্কিন ট্ৰিটমেণ্টৰ কাম কৰি আছিলে কিন্তু জনোৱা হোৱা নাছিলে বাৰু। আৰু এয়া খুব ধুনীয়াকৈ কৰিলে আচলতে কালাৰ কম্বিনেশ্যনবিলাক বহুত ভাল, মানে বহুত ধুনীয়া লাগিছে। মই প্ৰথম এযোৰ এযোৰকৈ দেখাম বাৰু, তাৰ পাছতে যিখিনি কাম আছে কৰিবলৈ সেইখিনি কৰি ল'ম। আৰু এয়া ৰেডত চিলভাৰ ৱৰ্ক কৰিছে, এইফালে দুজনী ময়ূৰ লগতে হৰিণ, এইটো কলকাতাত আছে, বিৰাট ধুনীয়া হয় এইকেইটা। এয়া এযোৰ আৰু এযোৰ নেক্সটযোৰ হৈছে এযোৰ, এযোৰত পিংকত আপোনাৰ গ্ৰীণ কালাৰ এজোপা ফুল প্ৰিণ্ট কৰি দিয়া হৈছে, আৰু এযোৰৰ কালাৰ কম্বিনেশ্যন বিৰাট ধুনীয়া হৈছে। আৰু তাৰপিছত এযোৰ হৈছে ভায়োলেট কালাৰ, ভায়োলেট কালাৰ ধুনীয়াকৈ ইয়াতে চিলভাৰ প্ৰিণ্ট কৰি থোৱা হৈছে, দুজনী দুফালে দুজনী হৰিণা এনেকৈ প্ৰিণ্ট কৰি দিয়া হৈছে। নাখাওঁ দেই, ভাত খাই আছোঁ। আৰু এযোৰ হৈছে অৰেঞ্জ কালাৰ, অৰেঞ্জ কালাৰ ঠিক অৰেঞ্জ কালাৰ নহয়, মানে মস্তু ডাইলৰ যিটো কালাৰ হয় সেই কালাৰটো, তাতে এটা দেখিছেনে ভায়োলেট কালাৰ এটা বাটাৰফ্লাই কৰিছে, এইটো মানে এই প্ৰিণ্টটো বহুত ধুনীয়া লাগিছে, আপোনালোকক কি ক'ম। যদি আপোনালোকে স্কিন প্ৰিণ্টিংবোৰ অৰ্ডাৰ কৰিব বিচাৰে তেতিয়াহ'লে মই স্কিনত দিয়া নাম্বাৰত আপোনালোকে মোৰ লগত যোগাযোগ কৰিব পাৰিব, আৰু এই নাম্বাৰটো এটা নাম্বাৰ য'ত নেকি আপোনালোকে মোক পোনপটীয়াকৈ কণ্টেক্ট কৰিব পাৰিব। চ' আপোনালোকৰ সুবিধাৰ কাৰণে মই এইটো উলিয়াই লৈছোঁ। আৰু এয়া স্কিন প্ৰিণ্টিংবোৰ কমেণ্ট কৰিব কেনেকুৱা পায়, কণ্টেক্ট কৰিব আমাৰ লগত, এনেকুৱা ধৰণৰ স্কিন প্ৰিণ্টিঙে হওক, হেণ্ডমেড কাপোৰেই হওক, একদম যিকোনো মানে কাপোৰৰ কাৰণে আপোনালোকে আমাৰ লগত কণ্টেক্ট কৰিব পাৰে। আৰু আমি ভিডিঅ'ত দিয়া যিবোৰ কাপোৰ দেখাই থাকোঁ সেইবোৰ যদি ল'ব বেছি তেতিয়াহ'লে স্ক্ৰীণত দিয়া যিটো নাম্বাৰ আছে সেইটোৰ লগত কণ্টেক্ট কৰিব, খুব ধুনীয়া ধুনীয়া আকাৰবোৰ আপোনালোকৰ লগত শ্বেয়াৰ কৰিব বিচাৰিম। আৰু এতিয়া ব্লাউজৰ মেথেনিক ৱেৰত উপলব্ধ যিকেইটি যিখিনি কাপোৰ আপোনালোকক দেখাবলৈ চেষ্টা কৰিম, লগতে প্ৰথমতে আমি আমাৰ কাপোৰখিনি অকণমান অকণমানকৈ দেখাইছোঁ, পাছে পৰে বাৰু ভালকৈ দেখাম, সম্পূৰ্ণ গোটেইখিনি কাপোৰ দেখাম, ইয়াত মাত্ৰ কেইযোৰমান কাপোৰহে আনি দেখাইছোঁ, আৰু ফাইনেলি এযোৰ দেখাইছোঁ, বাৰু পাছে পৰে বাকীখিনিও দেখাবলৈ চেষ্টা কৰিম দেই। আৰু এয়া কাপোৰৰ আৰু আমি এনেকৈ ভিডিঅ' শ্বুট কৰি আছোঁ। আৰু ঘৰত আহি পেলাই এইফালে ভোট জলকীয়া অলপো কাটিব লগা আছিলে, সেয়েহে ভোট জলকীয়াখিনি কাটি লওঁ বোলো আচাৰৰ কাৰণে, যিহেতু ৰ'দটো অকণমান ভালকৈ দিছে এইকেইদিন, সেয়েহে এয়া ভোট জলকীয়াখিনি কাটি লওঁ। একদম ভোট জলকীয়াখিনি কাটিবৰ কাৰণে হাতত এখন কেঁচি আৰু পলিথিন লোৱাটো খুবেই প্ৰয়োজনীয়, কাৰণ কিয় যদিও কেনেবাকৈ আপোনাৰ হাতত ভোট জলকীয়া অকণমানো লাগিবলৈ হ'ল, গোটেই দিনটো আপোনাৰ হাতত জ্বলা জ্বলা লাগি থাকিব, সেয়েহে এনেকৈ এটা পলিথিন আৰু কেঁচিৰ সহায়েৰে ভোট জলকীয়াখিনি কাটিবলৈ চেষ্টা কৰিব। অৱশ্যে মই যে ঠাইডাল চুইছোঁ সেই ঠাইডালতো জ্বলা জ্বলা লাগিয়ে আছে, সেয়েহে অকণমান জ্বলা জ্বলা হ'ল বাৰু। আৰু ভোট জলকীয়া কাটিবৰ কাৰণে যদি ভোট জলকীয়া আচাৰ বনাব বিচাৰে তেতিয়াহ'লে এই ট্ৰিক্সটো আপোনালোকে এপ্লাই কৰিবচোন। আৰু এনেকৈ এতিয়া ৰাতি হৈছে যিহেতু অকণমান ৰাতি, মই নিমখ দি পেলাই জলকীয়াখিনি গুড়াই থৈ দিম। আৰু আমাৰ এই অনলাইন ব্যৱসায়টো আপোনালোকৰ সহায় খুবেই প্ৰয়োজন, মই বাৰে বাৰে কৈ আছোঁ, জনাই আছোঁ আপোনালোকক, আপোনালোকক হাতযোৰ কৰি আছোঁ, যিহেতু আপোনালোকৰ অবিহনে আমাৰ এই যাত্ৰা একেবাৰে মিছা। সেয়েহে ভাল লাগে যদি আমাৰ লগত হোৱাটছআপ কৰিব, কথা পাতিব, আৰু যদি ভাল লাগে তেতিয়াহ'লে আমাৰ পৰা এযোৰ হ'লেও কাপোৰ ক্ৰয় কৰি চাব। সেয়াই আৰু কি ক'মনো, যথেষ্ট কষ্ট হৈছে আমাৰ এই ব্লাউজৰ মেথেনিক ৱেৰৰ কাৰণে, সেই কষ্টবোৰো যাতে ভাল ফল দিয়ে তাৰে প্ৰাৰ্থনা ভগৱানৰ ওচৰত। আৰু কি ক'ম, যথেষ্ট কষ্ট হয়, লগতে ভিডিঅ' কামো থাকে, ঘৰৰ কামো, তাৰ উপৰি নতুনকৈ এটা মানে সপোন পুহি ৰাখিছোঁ যাতে সপোনটো সফল হয়। আৰু ফাইনেলি আমাৰ মোৰ ভোট জলকীয়া ৰেডি হৈ গ'ল, ইমানেই ধুনীয়া গোন্ধ নহয় কি ক'ম। আৰু জলকীয়াখিনি বেয়া নহ'বৰ কাৰণে মই এতিয়া নিমখ দি থৈছোঁ, নিমখ দি থ'লে জলকীয়াখিনি অকণমান কোমল হৈ যায়, বাকলিটো অকণমান কোমল হয় আৰু খুবেই ধুনীয়া হয়। আৰু সেয়েহে এনেকৈ ৰাতি ৰখাই থ'ম। কেনেকুৱা লাগিলে ভিডিঅ'টো প্লিজ কমেণ্ট বক্সত কমেণ্ট কৰিব।